ছয় নম্বৰটোত আছে যে উঠাহে ঋত্বিক জ্ঞানী অমৃতৰ পুত্ৰ উঠা যত মুক্তি পদযাত্ৰী কবিয়ে কিয় এনেদৰে আহ্বান জনাইছে বুজাই লিখা এই দুনীয়া দৰণিখন ভগৱানে অতি মোহনীয়াকৈ সৃষ্টি কৰিছে জোন বেলি ফুল তৰা নদী নিজৰা নীলিম আকাশ সেউজীয়া অৰণ্য নানা ৰঙী পক্ষীৰ সুমধুৰ কলকাকলীয়ে পৃথিৱীখনক কৰি তুলিছে সুখ আৰু সৌন্দৰ্যৰ আলহ পৃথিৱীৰ এই অনুপম সৌন্দৰ্য উপভোগ কৰাৰ সময়ত কবিয়ে ভগৱানৰ অস্তিত্বৰ কথা বাৰে বাৰে সোঁৱৰিছে কিয়নো এই সৌন্দৰ্য সুষমাৰ মাজতে নিহিত হৈ আছে ভগৱানৰ নিপুণ হাতৰ পৰ সেয়ে কবিয়ে অমৃতৰ সন্তান মানুহক কালৰাত্ৰিৰ শেষত মুক্তিৰ বাট বিচাৰিবলৈ বিনম্ৰ আহ্বান জনাইছে সাত নম্বৰত আছে সুন্দৰ ৰূপ দ্যান কৰিবলৈ কবিয়ে ভক্তবৃন্দক কিয় আহ্বান জনাইছে বুজাই লিখা বৃহস্পীৰ কবিতাটিত কবি চৌধুৰীদেৱে প্ৰকৃতিৰ অতুলনীয় ৰূপ ৰাহি বৰ্ণনা কৰাৰ সমান্তৰালভাৱে পৰম পুৰুষ ভগৱানৰ মহিমাৰ কথা ব্যক্ত কৰিছে ভগৱানে এই পৃথিৱীখন সৃজন কৰিছে মানে সৃষ্টি কৰিছে পালন কৰিছে আৰু এদিন সংসাৰ কৰিব মানে ধ্বংস কৰিব গছ লতিকা চৰাই চিৰিকটি নদী নিজৰা ফুল তৰা গাদেৰে সমৃদ্ধ এই বিনন্দীয়া প্ৰকৃতিৰ সৌন্দৰ্য সুদাপান কৰাৰ সময়ত চিৰসুন্দৰ ভগৱানৰ দ্যান কৰিবলৈ বক্ত প্ৰাণ কবিজনাই সকলোকে নতশিৰে আহ্বান জনাইছে কিয়নো সত্যম শিৱম সুন্দৰম ব্যাখ্যা কৰা উঠে দৰো শিৰে শিৰে বন বিসংগৰ চন্দ্ৰ ভৰা সুমধুৰ তান জলস্থল অন্তৰি সকলোতে যেন দেৱতাৰ মহা অভিযান ফাষ্টতকী প্ৰসংগৰ পিছত সংগতি পিছৰখিনি ব্যাখ্যা উক্ত কবিতা ফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ৰঘুনাথ চৌধুৰীধেৱৰ প্ৰশস্তি নামৰ কবিতাটিৰ পৰা তুলি অনা হৈছে প্ৰকৃতিৰ বিনন্দীয় ৰূপৰ মাজত ভগৱানৰ অস্তিত্ব নিহিত হৈ থকাৰ প্ৰসংগ কবিতা ফাঁকীত ইয়াত অনু গছ লতিকা তৰু তৃণ চৰাই চিৰিকটি নদী নিজৰা ফল ফুলেৰে বৰা এই দুনীয়া ধৰণীখন ভগৱানে সৃজন কৰিছে উপজি পোৱাতে বিৰিখৰ ডালে ডালে জফিয়াই লফিয়াই চৰাই চিৰিকটিবোৰে সুমধুৰ গীত জোৰে বন বিহগীৰ কল কাকলিয়ে সকলোৰে হৃদয়ত আনন্দৰ জোৱাৰ তোলে এটা নতুন দিনৰ নতুন আহাৰে মানুহে নিজৰ নিজৰ কৰ্মত লিপ্ত হয় চৰাই চিৰিকটিবিলাকেও যেন আনন্দত আত্মহাৰা হৈ ভগৱানক ৰীতাঞ্জলি জনায় গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনেই যেন আনন্দত আত্মহাৰা হৈ ভগৱানৰ আৰতি কৰে ভাৰতীয় আধ্যাত্মিক দৰ্শনত বিশ্বাসী কবিয়ে যেন ক'ব বিচাৰিছে সমস্ত বুটতে বিয়া পি আছোঁ মই হৰি সবাকো মানিবা তুমি বিষ্ণু বুদ্ধি কৰি ছ নম্বর ব্যাখ্যা কি আছে যে কো দৃণ জরা জৃণ পুঞ্জীপুত হে হল মহাকাল রাত্রি উঠা হে ঋতিক জ্ঞানী অমৃতর পুত্র উঠা যত মুক্তি পদযাত্রী তো প্রসঙ্গত আছে যে উক্ত কবিতা ফাঁকি আমার অন্তৰ্গত অন্তর্গত চৌধাৰী দেৱৰ দেবর নামৰ কবিতাটিৰ পৰা তুলি অনা হয়েছে আৰু সংগতিত আছে যে কবি ৰঘুনাথ চৌধাৰী দেৱে কাল অমানিহাৰ অন্তত পুৱাৰ পবিত্ৰখনত জীৱনৰ সকলো দুখ ক্লেহ দুখ ক্লেহ মানে সুখ আৰু দুখ পাহৰি প্ৰকৃতিৰ বিনন্দীয়া ৰূপ দৰ্শন কৰিবলৈ সকলোকে আহ্বান জনাইছে ব্যাখ্যা এটা নতুন দিনৰ নতুন পুৱাই ধৰালৈ কঢ়িয়াই আনে অনাবিল আনন্দ কৰ্ম ব্যস্ত সকলো প্ৰাণীয়ে নিশা জিৰণি লয় পোৱাৰ লগে লগে পুনৰ আৰম্ভ হয় সকলোৰে জীৱন সংগ্ৰাম কিন্তু দিনটোৰ প্ৰভাতি খণ্ডটো উপভোগ কৰিলে জানিলে বৰ আনন্দদায়ক নেদেখাজনে তেওঁৰ অকৃপণ হাতেৰে পৃথিৱীখন কৰি তুলিছে সৰ্বাংগ সুন্দৰ উপজি পুৱাতে পুৱাৰ শেঙলীয়া বেলি বনবিহগীৰ কল কাকলিয়ে চৌপাশ মুখৰিত কৰি তোলে এনে পৰিৱেশত সোণত শগা চৰায়ে ৰং বিৰঙৰ ফুলবোৰে সোবাহ বিলাই এটি নান্দনিক পৰিৱেশ সৃষ্টি কৰে সেয়ে ভক্তপ্ৰাণ কবিজনাই ভগৱানে ধান কৰা এই অপূৰ্ব সৌন্দৰ্য ৰাশি উপভোগ কৰাৰ লগতে তেখেতৰ প্ৰতি কৃতজ্ঞতা তথা ভক্তি ভাৱ প্ৰদৰ্শন কৰিবলৈও আহ্বান জনাইছে ছ নম্বৰ প্ৰেক্ষেতত কি আছে যে মোহন কৃষক বেণু অনাসত চন্দে গাই মহামুহিমৰ গান মুখ তন্ত্ৰালা তেজী উঠা ভক্তবৃন্দ সুন্দৰৰ কৰা ৰূপদেন প্ৰসংগ উক্ত কবিতাভক আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ৰঘুনাথ চৌধাৰীদেৱৰ প্ৰশস্তি নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে আৰু সংগতি হ'ব কবিতা ফাঁকিৰ মাজেদি কবি ৰঘুনাথ চৌধাৰীদেৱে ভগৱানৰ সৃষ্টিৰ অপাৰ মহিমা বখানিছে ইয়াত তোমালোকে মহিমা বৰ্ণনা কৰিছে লিখিলে শুদ্ধ হ'ব সুন্দৰৰ আৰাধনাৰ লগে লগে পৰম পুৰুষ ভগৱানৰ আৰাধনা কৰিবলৈও বিনম্ৰ আহ্বান জনাইছে ব্যাখ্যা বগৱানে তেওঁৰ নিপুণ হাতেৰে বৰ নিখুঁতকৈ এই পৃথিৱীখন সৃষ্টি কৰিছে পুৱাৰ সোণালী কিৰণ ঢালি পূবৰ আকাশত যেতিয়া বেলিটিয়ে ভুমুকি মাৰে সেই দৃশ্য অতি মনোমুগ্ধ হৈ পৰে তাৰ সমান্তৰাল বাবে প্ৰভাদী পক্ষীৰ কোনজনে ৰূপত ৰসন ডালে গছ লতিকা আৰু বহু ৰঙী ফুলৰ সুৰবি বতাহৰ বুকুচাত উঠি চৌপা আমোল মোলাই তোলে কবিৰ এনে অনুভৱ হৈছে বৱনমোহন কৃষ্ণৰ বেণু বাদন যেন বতাহৰ চন্দে চন্দে অনুৰোধ হৈছে আধ্যাত্মিক চেতনাৰে পুষ্ঠ কবি জনাই অনুসকলোতে অনুভৱ কৰিছে ভগৱানৰ অস্তিত্ব সেয়ে বক্ত প্ৰাণ কবিয়ে টোপনিৰ মোহ এৰি পৰম সুন্দৰ অনুপম সৌন্দৰ্য সুধা পাণ কৰি তেখেতৰ প্ৰতি ভক্তি অৰ্ঘ নিবেদন কৰিবৰ বাবে আকুল আহ্বান জনাইছে তো আমি ফাৰ্ষ্টখিনি যিখিনি কৰিছিলোঁ সেইখিনি আছিল বাপ বিষয়ক আৰু এতিয়াৰখিনি হৈছে বাহা বিষয়ক তো বাহা বিষয়কত আছে যে অৰ্থ লিখা কিহল কুশীপাত গজালি বা কো চিত্ৰশাৰী অন্তৰ চুই যোৱা মানে কি মন হৰণ কৰা অন্তৰিক্ষ বিশ্ব ব্ৰহ্মাণ্ড তন্ত্ৰালা টোপনিৰ ভাব আৰু আছে কি যে হৃতিক পুৰোহিত যাজক দুই নম্বৰত হৈছে যে বাক্য ৰচনা কৰা দহুদী উপেক্ষিত জৰাজীৰ্ণ অমৃত মহ দহুদী পদূলিমুখৰ গোপালজোপাৰ সুগন্ধই দশুনি আমোলমোলাই তুলি আছে মানে কি চাৰিওফালে উপেক্ষিত আগৰ দিনৰ স্ত্ৰী শিক্ষা সমাজত উপেক্ষিত হৈ ৰৈছিল জৰাজীৰ্ণ ৰিমান জৰাজীৰ্ণ গড়ত থাকি উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান পাইছিল অমৃত বোকাটোৰ অৱস্থাত সোধা ভাতু অমৃত যেন লাগে মোহ মিছা মুহৰ বন্দী হৈ আমি আনৰ অপকাৰ কৰা উচিত নহয় তিনি নম্বৰত আছে যে সমৰ্থ শব্দ লিখা তৰু মুখ দি সুমধুৰ অভিযান জ্ঞানী তৰু বৃক্ষ বা গছ মুক্তি পৰিত্ৰাণ নিষ্কৃতি সমধুৰ সুৱ দি সুৰীয়া অভিযান যাত্ৰা গমন জ্ঞানী তপস্বী যোগী